যোৱাকালি যিটো ঘটনা সেই ঘটনাটোৰ ওপৰত ইতিমধ্যে গুৱাহাটীৰ পুলিচ আয়ুক্তক তদন্ত কৰিব দিয়া হৈছে আৰু মই ভাবোঁ যে এই ঘটনাটো আমি ভালকৈ তদন্ত কৰিম। দেখা গৈছে যে একেটাই টীম যিটো টীমে বারে বারে কৰি আছে, গতিকে তেওঁলোকৰ ওপৰত আমি যি ব্যৱস্থা লব লাগে লম যাতে ভৱিষ্যতে আৰু এটো কেতিয়াও নহয়। যোৱাকালিৰ যিটো ঘটনা সেই ঘটনাটোৰ ওপৰত ইতিমধ্যে গুৱাহাটীৰ পুলিচ আয়ুক্তক তদন্ত কৰিব দিয়া হৈছে আৰু মই ভাবোঁ যে এই ঘটনাটো আমি ভালকৈ তদন্ত কৰিম। দেখা গৈছে যে একেটাই টীম যিটো টীমে বারে বারে কৰি আছে, গতিকে তেওঁলোকৰ ওপৰত আমি যি ব্যৱস্থা লব লাগে লম যাতে ভৱিষ্যতে আৰু এটো কেতিয়াও নহয়।